Prideist Entertainment presents. হেল্ল, কোন অর্চনা? এইটো অর্চনা ফোন নাম্বার নহয় নহয়। আপনি কোনে কৈছে? কি কলে? কোনো নহয় আপনার, এইটো অর্চনা ফোন নাম্বার নহয়। আকৌ কইলে কিন্তু কথা বেয়া হয়ে যাব। ননসেন্স, কি হল? মোৰ নামটো কলি দেখুন। মইতো কোৱা নাই, হিফালৰ পৰাহে কৈছে। বারে বারে তোর নামটোকে লৈছে স্টুপিডে। মোৰ কিন্তু ভয় লাগিছে গীতা, আকৌ কৰে যদি। আপনি চিন্তাই নকৰিব, ৰেটটো হৈ যাব। মই আছো নহয়। আপুনি হেৰি দাদা, অলপ দেৰিকে কৰোঁ নেকি? মোৰ মানে কাষ্টমাৰজন আহিছে। ৰদালি ৰদালি, হেল্ল, কোনে কৈছে? অহ, অভয় খুড়া? নাই নাই, ঘৰতে আছো। মই ইনষ্টিটিউটলৈ যাবলৈ ওলাইছোহে। দেউতা নাই, আজি সোনকালে মাতি লৈ গ'ল। অঁ, কাম আগবাঢ়িছে। নাই যোৱা? মই যোৱা নাই, মা দুদিনমান গৈছে। মই দেওবাৰেহে যাব পাৰিম। তুমি অহাৰ কথা আছিল দেখোন। কেতিয়া? অহা সপ্তাহত। ঠিক আছে, দেউতাক ক'ম বাৰু। বৰদেউতা আৰু খুৰীহঁতৰ ভালনে? হয় নেকি? হ'ব তেন্তে, ৰাখিছোঁ। কোনো অৰ্চনা? অভয় নেকি? অঁ, খুৰাই কৰিছিল, ঘৰ মাটিৰ খবৰ ল'লে। কিয়, অহাৰ কথা আছিল নহয়, নাহে নেকি? অহা সপ্তাহত আহিব। স্কুলৰ পৰাও ছুটী ল'ব পৰা নাই, এইফালে খেতি ধানো চপাইছে, সেয়ে আহিব পৰা নাই। অহা সপ্তাহত যেনে তেনে আহিবই হেনো, তাকে দেউতাক জনাবলৈ ক'লে। মই আহিছোঁ, মোৰ আজি ক্লাছলৈ দেৰিয়ে হ'ব। যা। ঐ, এইটো ইয়াতে এৰি থৈ গ'লি যে। সেয়া লৰালৰিতে মই এইটো এৰিয়ে থৈ গ'লোহেঁতেন। আহিছোঁ। অঁ, যা। বাই বাই। আহক আহক, শইকীয়াদেউ আহক, বহক। কওক, এই কিবা উৎসাহজনক খবৰ আছে? কিয় নহ'ব, কওকচোন শইকীয়াদেউ, আপোনাৰ সমস্যা সুন্দৰকৈ সমাধান হৈ যাব। হয়নে? নবীন তাৰমানে মোৰ ঘৰটোত থাকিবলৈ ৰাজি হ'ল? কিয় নহ'ব, কওকচোন। নহয়, কালি আহি নবীনক কথাখিনি কওঁতে সি কিবা গুৰুত্ব নিদিয়া যেন পালোঁ। মই তেতিয়া ভাবিলোঁ, ৰিটায়াৰমেণ্টৰ পিছত অফিচটোৰ মানুহে মোকনো সহায় কৰিবলৈ কিয় আগবাঢ়ি আহিব? আপুনি ভবা কথাটো একেবাৰে মিছা নহয়। অৱশ্যে আপোনাৰ ক্ষেত্ৰত এই কথাষাৰ নাখাতে। অফিচটোৰ মানুহবোৰে আপোনাক আগৰ দৰে ভাল পায়, আৰু মই হেৰি শইকীয়াদেউ, মই দেখিছোঁ আপোনাক আগতকৈ বেছিকৈহে ভাল পাবলৈ লৈছোঁ দেখোন। শুনি বৰ ভাল পালোঁ। এতিয়া কওক, নবীনে কি ক'লে? সি ক'ত? তাক দেখা নাই যে। সি কালিয়ে আবেলি ঘৰলৈ গ'ল, আজি সি কেজুৱেল লীভ লৈছে। অঁ, কিয়? সেইবোৰ বহুত কথা। আপুনি কালি প্ৰস্তাৱটো দি যোৱাৰ পিছত সি বৰ চিন্তাত পৰিল। অঁ, সি মোক ক'লে বোলে ৰাতিটো সি থাকি দিব, কিন্তু দিনৰ দহটাৰ পৰা পাঁচটালৈতো সি থাকিব নোৱাৰিব। কথাটো সি ঠিকেই ভাবিছে। তাৰপিছত? তেতিয়া মই তাক ক'লোঁ, বোলো তোৰ দুটা ভায়েৰ, তাৰে এটা কানি ৰাখ আৰু তয়ো লগতে থাক। কিন্তু তাৰ ভায়েক দুটা বোলে সিহঁতৰ খেতি খোলালৈয়ে ব্যস্ত। তেতিয়াতো মই বৰ চিন্তাত পৰিলোঁ, এতিয়া কি কৰা যায়। অৱশ্যে দুই এটা তেনেকুৱা মানুহ মোৰ চিনাকি নথকা নহয়, আছে, কিন্তু আপোনাক বিশ্বাসী বুলিতো মই গ্যারান্টি দিব নোৱাৰিম। নাই নাই, তেনে মানুহ ৰাখিব নোৱাৰি। অঁ, তাৰপিছত শুনক, এঘণ্টামানৰ মূৰত নবীন আহি মোক ক'লেহি বোলে ছাৰ কাম এটা কৰিব পাৰোঁ। বোলো কি কাম? বোলে মোৰ খোলখালি ল'ৰা এটা আছে, ঘৰতে বহি থাকে, পঢ়া শুনাও নকৰে, ক্লাছ ছেভেনলৈকে পঢ়ি স্কুল এৰিলে, বয়স 16-17 বছৰ, তাকে আনিব পাৰোঁ। মই বোলো ইয়াতকৈতো উপযুক্ত ল'ৰা আৰু নাই, যা তুৰন্তে লৈ আন, শইকীয়া ছাৰ বিপাঙত পৰিছে। সেইটো প্ৰস্তাৱ বেয়া নহয়, নবীনৰ খোলহালিয়েক যেতিয়া। ৰ'ব, ল'ৰাটোৰ নাম হেনো দুলাল,
মই তাক বুজালো দুলালক আনিলে সি ফ্ৰীতে ঘৰটোতো থাকিব পাৰিব। আনহাতে ঘৰটোৰ কাম যিমান দিন চলে সি ঠিকাদাৰ তলত হাজিৰা কামো কৰিব পাৰিব। পাৰিব পাৰিব, মই ঠিকাদাৰক কৈ দিম নহয়। তেতিয়া দৈনিক এশ ডেৰশ উপাৰ্জনো কৰিব পাৰিব। গাঁৱত বেকাৰহে বহি আছিল। আপুনি কথাবোৰ বৰ লাইনত ক'ব পাৰে দত্ত। মই তাক মনত লগাকৈ আৰু পইণ্টত ক'লো শইকীয়া দেউ। কি ক'লে? মই তাক বুজালো আটাইতকৈ ডাঙৰ কথা, খোলখালিৰ গতি এটা লগাব পাৰিলে ঘনীয়েৰেও তোক ভাল পাব, কাৰণ খোলখালিৰ কথা ভিনীয়েকে চিন্তা কৰিলে সকলো তিৰোতাই ভাল পায়। বুজিছে শইকীয়া দেউ? তাৰপিছত আৰু নবীন ৰৈ থকা নাই, ঘৰলৈ যাবলৈ উচপিচ লগালেই নহয়। এতিয়া পিছে নবীন ঘৰৰ পৰা আহিব কেতিয়া? কাইলৈ। মোৰ মতে সি খোলখালিকক এইবাৰ আনিবই। কিন্তু শইকীয়া দেউ, আপোনাৰ ঘৰটোৰ কাম কিমান হ'লগৈ? ঘৰটো কাইলৈ হৈ উঠিব, কুঁৱা এটাও খন্দা হ'ল, সি থাকিবলৈ অসুবিধা একো নাপায়। কুঁৱাৰ পানী কেনেকুৱা? বেছি খান্দিব লগা নহ'লেই, একেবাৰে ফটফটীয়া। হয়নে? আপোনাক ভগৱানেহে সহায় কৰিছে দেখিছোঁ, নহ'লে গুৱাহাটীত ভাল পানী পাবলৈকে দিগদাৰ। ময়ো সেই দুঠাইত খানি একো লাভ নহ'ল নহয়। মোৰ কুঁৱাৰ পানীত আইৰণ, কাপোৰত ৰং ধৰে, বুজিছে? দেখিছানে এই ৰাঙলীজনীৰ পৰা উপায় নাই। দেখিলানে বাৰু? বুজিছো, এই গৰুজনীৰ পৰা একেবাৰে উপায় নোহোৱা হৈছে। বৰ বজ্জাত গৰু এজনী, সেই পতিটো ভালকৈ মাৰি দিবিচোন তই। তাকে আৰু হেৰি নহয় অভয়, এই ধানখিনি চপোৱা হ'ল যেতিয়া তই এক প্ৰকাৰ আজৰি হোৱা নাই জানো? সেইফালৰ পৰা আজৰি হ'লো, এতিয়া স্কুলখনহে খাই মাৰিছে। সময় নাই অসময় নাই, যেতিয়াই তেতিয়াই মাতি পঠিয়াই হেডমাষ্টৰ। তেনেকৈ হ'লে কেনেকৈ হ'ব অভয়? তাৰমানে তই এতিয়া গুৱাহাটীলৈ যাবই নোৱাৰা হ'লি? সোধাই বা অকলে অকলে তাত কি কৰিছে মই ধৰিব পৰা নাই। তেনেকুৱা ঠাই এখনত ঘৰ মাটি কৰা জানো অলপ কথা। ফোনত মই খবৰ লৈ আছোঁ, সৰুদাৰ কাম ঠিকেই আগবাঢ়ি আছে, পকা ঘৰৰ কাম অলপতে আৰম্ভ হ'ব। এৰা, এইখিনি সময়তে তই এবাৰ যাব পৰা হ'লে সোধাই অলপ সকাহ পালেহেঁতেন। টকা পইচানো কি খৰচ হয়, তাৰ হাততনো কিমান আছে, কথাখিনি অলপ গম ল'ব পাৰিলি হয়। মুঠতে আধাতে কামবোৰ বন্ধ হৈ থাকিব নালাগে। হেডমাষ্টৰক মই কথাবোৰ কৈছোঁ, তেওঁ বুজি পাইছে। দুই এদিনৰ পিছতে মই ছুটি ল'ব পাৰিম, গতিকে এই সপ্তাহতে মই গুৱাহাটীলৈ যাম। সিহঁতলৈ খবৰ পঠিয়াইছ নেকি? আগতে এবাৰ পঠাইছিলোঁ, এতিয়া ফোন কৰা নাই। ভাবিছোঁ একেবাৰে গৈ বুধবাৰ মানে হাজিৰ হ'মগৈ। বিনীতাই সিহঁতৰ কাৰণে ভজা কোমল চাউল আৰু পিঠা অলপ বনাইছে। অৰ্চনাই চাগে খুৰীয়েকক কৈ থৈ গৈছিল। ৰবি, মই এইবাৰ গুৰৰ টেকেলি এটাকে পঠাই দিব লাগিব, বুজিছ? এই লুচি ভাজি বিস্কুট খাই খাই সিহঁতৰ এইবাৰ গাঁৱলীয়া জলপানৰ জুতি জিভাত লাগিছে। এতিয়া আপোনাৰ মাজে সময়ে জিৰণিৰ প্ৰয়োজন। ঠিকাদাৰে কামবোৰ অলপ আগবঢ়াওক, বস্তু বাহানিবোৰো গোট খাওক, তাৰপিছত সপ্তাহত দুই এদিন আপোনাৰ হৈ মাতি লৈ মই যাম। আপুনি তেতিয়া ঘৰতে থাকিব। দুৰালোক পাই তোমাৰ দেখিছোঁ সাহস বাঢ়িছে, অৱশ্যে তুমি গ'লে সি ভালেই পাব। কিয়? বেংগালুৰুতো প্ৰায় মই পাঁচ বছৰেই থাকিলোঁ, তথাপিও বেষ্ট ফ্ৰেণ্ড বুলিবলৈ কাকো নাপালোঁ। ৰাজীৱ স্কুলীয়া বন্ধুটো, তাতে সি গুৱাহাটীতে থাকি গ'ল, সেইকাৰণে আহিলে তাক এবাৰ লগ পাবলৈ মন যায়। হ'ব তেন্তে, তই কিন্তু দহ মিনিটৰ ভিতৰত ৰেডি হ'ব লাগিব। হেৰি নহয়, আজি বিশেষ কাম নাই যদি মাতি লৈ যাব জানো? মোহন বড়োৱে শিল পেলোৱা কথা আছে। শিল পেলাই যদি পেলাবহি, তাতনো আপুনি কৰিব লগা কিটো আছে? দুলাল আছে নহয়, আপুনি আজি ৰেষ্টকে লওক। তাকেতো ভাবিছোঁ। আমাৰ সেই ঠিকাদাৰজনেও প্ৰিণ্ঠৰ গাঁত খন্দালৈ জোখমাক লোৱাৰ কথা। ঠিকাদাৰ কাইলৈহে আহিব, আপুনি কাইলৈকে যাব? অৱশ্যেতো অহাৰ কথা আছিল, তাৰো একো খবৰ নাই। তেওঁ আহিলেও আপুনি দুই এদিন জিৰণি পালেহেঁতেন। নাই নাই, মই তেনেকৈ জিৰণি ল'বলগা হোৱা নাই। তুমি এনেই বেছিকৈ ভাবিছা, মাটিডোখৰলৈ গ'লে এনেই মনটো উৎসাহে ভৰি পৰে, তেতিয়া ভাগৰ চাকৰৰ কথা নাহে নহয়। তথাপিও বয়সৰ কথা এটা নাই জানো, এতিয়া আপোনাৰ মাজে সময়ে জিৰণিৰ প্ৰয়োজন। ঠিকাদাৰে কামবোৰ অলপ আগবঢ়াওক, বস্তু বাহানিবোৰো গোট খাওক, তাৰপিছত সপ্তাহত দুই এদিন আপোনাৰ হৈ মাতি লৈ মই যাম, আপুনি তেতিয়া ঘৰতে থাকিব। দুৰালোক পাই তোমাৰ দেখিছোঁ সাহস বাঢ়িছে, অৱশ্যে তুমি গ'লে সি ভালেই পাব। কিয়? ল'ৰাটো বৰ কথকী, ইতিমধ্যে আমাৰ মাটিৰ আশে পাশে থকা দুগৰাকীমান মহিলাৰ লগত চিনাকি হ'লেই। আপুনি কেনেকৈ জানিলে? কোনোবা এঘৰত হেনো জাহাজী কলৰ কেইবাটাও পুলি আছে, তাৰে এটা আমাৰ মাটিত ৰুবলৈ তুলালে খুজিও ৰাখিছে।
তাক হেনো দিম বুলি কৈছে। দেখিছেনে মাটিত ঘৰৰ ভেটি উঠাই নাই, সি বাৰী পতাৰ কথা ভাবিলে। তোমাৰ কথা পাতিছিলোহে, একেবাৰে সুহৰিৰে আহি ওলালাহি। নকবাব, আহোঁতে বৰ কষ্টখন হ'ল। ইমান পলম হ'ল যে, কোনখন বাছত আহিলেনো? হিচাপ মতেতো পুৱা ছটা বজাতে পাব লাগিছিল। পিছে নগাঁও পোৱাৰ আগতে নাইট চুপাৰখনৰ ইঞ্জিন বেয়া হ'ল, তাৰপিছততো গাড়ী নচলেই। বাছৰ ভিতৰত 3 ঘণ্টা শুবলগীয়া হ'ল। পিছত যেনিবা বেলেগ এখন বাছ আনিলে, সেইখনৰ অৱস্থা সিমান ভাল নহয়। লাহে ধীৰে আনি যেনিবা গুৱাহাটী পোৱালেহি। ইছ, বৰ কষ্ট হ'ল। এতিয়া যোৱা, গা পা ধুই ঘুমতি শুই লোৱা। টোপনি মোৰ বাছতে পূৰঠ হৈ আহিছে, গতিকে এতিয়া শুব নালাগে। মোৰ প্ৰথম কাম হ'ল মাটি টুকুৰালে যোৱা। অভয়, মোক হাত ধৰি তুমি চাহ একাপ খাই লোৱা। তুমি মোৰ মনৰ কথাকে কৈছা, কিন্তু তাৰ আগতে তুমি এই টোপোলাটো ধৰা। হেৰু, এই সেইসকলে কি আনিছ? মই ক'ব নোৱাৰো দেই, ককাইদেউ আৰু বিনীতাই গোট খাই ভতিজাগতলে দি পঠিয়াইছে। তুমি মানুহটো আহিছা সেয়ে বহুত, এইবোৰ কিয় ভাৰ বব লাগে? কথাষাৰ তুমি ককাইদেউ আৰু বিনীতাক ক'বাচোন, তেওঁলোকৰ ওচৰতে উত্তৰটো আছে। ব'লা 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 ব'লা। মা, কলেজলৈ যাবলৈ ওলালাই নেকি? আজি অলপ সোনকালে যাব লাগিব, মেজৰৰ ক্লাছ দুটা কৰিব লাগিব। আহোঁতে তোমাৰ পলম হ'ব নহয়? বৰ বেছি পলম নহয়, 1টামান বাজিব। কি হ'ল, তই দেখোন বৰকৈ সুধিছ? আচলতে মই এটা কথা ভাবিছোঁ, তুমি কলেজলৈ যাবাই যেতিয়া ময়ো অলপ ওলাই যাওঁ। কলৈ যাওঁনো? পুৰণা বন্ধুবোৰৰ কোন ক'ত আছে বিচাৰি যাওঁ। প্ৰথমতে ৰাজীৱৰ ঘৰলৈকে এবাৰ যাওঁ। ইমান দিনৰ মূৰত কালি আহি ঘৰ পাইছহি, থাকচোন অলপ সময় ঘৰখনতে। মইতো আহি পাম সিয়ে, তাৰপিছত আমি ভাত পানী খাই বিকাশহঁতৰ ঘৰলৈ ওলাই যাম। এটা কাম কৰোঁ মা, গাড়ীখন লৈ তোমাৰ লগতে ময়ো ওলাই যাওঁ। প্ৰথমতে তোমাক মই কলেজত ড্ৰপ কৰি দিম, তাৰপিছত মই ৰাজীৱৰ ঘৰলৈকে যাম, আৰু ঠিক 1 বজাৰ লগে লগে আহি তোমাৰ কলেজৰ সন্মুখত হাজিৰ। তই দেখিছো কম নহয়, ৰাজীৱক লগ ধৰিহে এৰিবি। জানাই দেখোন মা, মোৰ বন্ধু বুলিবলৈ কেৱল ৰাজীৱেই। বেংগালুৰুতো প্ৰায় মই 5 বছৰেই থাকিলোঁ, তথাপিও বেষ্ট ফ্ৰেণ্ড বুলিবলৈ কাকো নাপালোঁ। ৰাজীৱ স্কুলীয়া বন্ধুটো, তাতে সি গুৱাহাটীতে থাকি গ'ল, সেইকাৰণে আহিলে তাক এবাৰ লগ পাবলৈ মন যায়। হ'ব তেন্তে, তই কিন্তু 10 মিনিটৰ ভিতৰত ৰেডি হ'ব লাগিব। ব্ৰেকফাষ্ট মোৰ খোৱা হৈ গ'ল, তুমি চিন্তা নকৰিবা মা, মই 5 মিনিটতে ৰেডি হৈ যাম। দুলাল। অঁ বাইদেউ। তোৰনো ঘৰত কোন কোন আছে? দেউতা, দাদা বৌ আৰু ভাইটি এটা আছে, মা নাই, ঢুকাল। দেউতাৰে কি কৰে? দেউতা আৰু দাদাই খেতি কৰে, নিজৰ মাটি নাই নহয়, লোকৰ মাটিতে কৰে। তয়ো সেইবোৰতে নালাগিলি কিয়? এ বাইদেউ, মই এইবোৰ ভাল নাপাওঁ নহয়। পঢ়া শুনাও ভাল নাপাওঁ, খেতি খোলাও ভাল নাপাওঁ, তেন্তে তইনো কি কৰি ভাল পাৱ? খালি ঘূৰি ফুৰি ভাল পাওঁ নহয়। পিছে গুৱাহাটীলৈ আহি তোৰ কেনে লাগিছে? ভাল লাগিছে, মই আৰু ইয়াতে থাকিম, গাঁৱলৈ নাযাওঁ। কি ক'লি, গাঁৱলৈ নাযাওঁ? মাজে মাজে যাম, মই ইয়াতে থাকিম, ভিনীহিকো মই কৈছোঁ নহয়। ইয়াত তই ক'ত থাকিবি, কি কৰি থাকিবি? আৰু 2-3 মাহৰ পাছত আমাৰ ঘৰটো হ'বই। আপোনালোকৰ লগতে থাকিম বাইদেউ, খুৰীক মই কৈছোঁ নহয়। হয় নেকি, আমাৰ লগত থাকিবলৈ হ'লে তই এটা কাম কৰিব লাগিব। কি কৰিব লাগিব? যি কৰিবলৈ কয় তাকে কৰিম। তই আকৌ পঢ়িব লাগিব, ক্লাছ 7লৈকে তই পঢ়া নাছিলি জানো? পঢ়িছিলোঁ, কিন্তু সেই পঢ়া শুনাবোৰ এতিয়া আৰু মনত নাই, স্কুললৈও যাবলৈ মন নাই। চিন্তা নকৰিবি, স্কুললৈ বাৰু তই যাব নালাগে, তোক মই পঢ়াম ঘৰতে, হ'বনে? সেইটো কথা মই এতিয়াই ক'ব নোৱাৰিম বাইদেউ, আচলতে বাইদেউ মই বেছিকৈ পঢ়া শুনা কৰিব নোৱাৰিম যেনে লাগে। হ'ব হ'ব, যিমানখিনি পাৰ তাকে পঢ়িবি। আগতে ঘৰটো হৈ লওকচোন বাইদেউ, তাৰপাছত কি কৰিম কৰিম নহয়। বাইদেউ মই এইকেইটা ধুই থৈ আহোঁগৈ, আকৌ খুৰীয়েও কৈছে নহয় বাৰীৰ পাছফালে ক'ৰবাত আমৰ পুলি এটা আছে বুলি, সেইটো বুটলি মই ৰুই থওঁগৈ। এতিয়া যদি মাটিৰ টকা তই নলওঁ বুলি ক, ককাইদেৱে কি কৰিব জাননে? নাজানো। গাঁৱৰ পৰা তোৰ নতুন ঘৰ লোৱালৈ কাকো আহিবলৈ নিদিব। কি ক'লি? তেনেহ'লেতো সৰ্বনাশ। মই মাতিলে যাবই নোৱাৰা হৈছোঁ, গ'লেই সি মোক কয় আমাৰ লগত বোলে সিও থাকিব। ঘৰ দুৱাৰ হৈ গ'লে সি এখন বাৰী পাতি দিব, তাৰপিছত ৰাস্তাৰ ফালে থকা সেই কোণটোতে সৰুকৈ সি এখন দোকান আৰম্ভ কৰিব। কথাটো কিন্তু বেয়া নহয়। মই কওঁ আগতে বাৰু আমাৰ ঘৰটোকে হওকচোন। হেৰি নহয় অভয়, এই ককাইদেৱে সিদ্ধান্তটো বৰ সোনকালে ল'লে নেকি? সোনকাল মানে, মাটিটুকুৰা মেইন ৰাস্তাৰ কাষত যদিও আমাৰ কোনো কামত নাহে বুলিয়েই ক'ব পাৰি, খেতিও ভাল নহয়, তাতে আধিয়াৰক দিয়া কথাহে।
তথাপিও কিছু ধান্ত পোৱা যায়। তাতো বহুত জঞ্জাল, সেইবোৰ তই নুবুজিবি। বিক্ৰী কৰিলেও কিমান পইচা পাবিনো? বিঘাত 2-3 লাখৰ কম টকা নাপাওঁ। তাতো মাটিৰ ইমান দাম হৈছেনে? ৰাস্তাৰ কাষৰ মাটি, কোনোবাই গুদাম বনাব, কোনোবাই গেৰেজ খুলিব, কোনোবাই ইংলিছ মিডিয়ামৰ স্কুল কৰিব। হয় নেকি? সকলোৰে বেপাৰী ধান্দা। সেইবোৰ মাটিতো মই তাহানিতে দেখা। ককাইদেৱে সেইকাৰণে ক'লে মাটিখিনি বেছি, তোলৈ কিছু টকা পঠাব, ছাদখন একেবাৰে ঢালাই কৰি ল'ব পাৰিবি। তেনে কৰিলে তাৰ ওপৰতো পিছত ঘৰ বনাব পৰা যাব, আৰু এটুকুৰা মাটি কিনাৰ দৰে হ'ব। ককাইদেৱে তাৰমানে নগৰীয়া অংক কৰিব জানে যেন পাইছোঁ। লগত বিনীতা নাই জানো? সকলোবোৰ কথা মোৰ লগত আলোচনা কৰাৰ আগতে ককাইদেৱে বিনীতাৰ লগতহে পৰামৰ্শ কৰে। বিনীতাৰ কথা শিলৰ ৰেখা নেকি? আৰুনো কি, কেতিয়াবা কেতিয়াবা ময়ে বিপাঙত পৰোঁ। মোৰ কথাকে ককাইদেৱে নাকচ কৰি দিয়ে। বিনীতা পঢ়া শুনা ছোৱালী, গপ অহংকাৰ নাই। বৌ ঢুকোৱাৰ পিছৰে পৰা তাই যেনেকৈ ঘৰখন চলাবলৈ ল'লে, বৌৰ অভাৱ কোনেও অনুভৱেই কৰিব নোৱাৰা হ'ল। ভতিজাকেইটাক নিজৰ ভাই ভনী ল'ৰা ছোৱালী বুলি ভাবি ল'লে, সকলোৰে প্ৰতি সমান দৃষ্টি, কম কথা নহয় সেইবোৰ। সেয়ে বোধহয় ককাইদেৱে বিনীতাক গুৰুত্ব দিয়ে। এতিয়া যদি মাটিৰ টকা তই নলওঁ বুলি কওঁ, ককাইদেৱে কি কৰিব জাননে? নাজানো। গাঁৱৰ পৰা তোৰ নতুন ঘৰ লোৱালৈ কাকো আহিবলৈ নিদিব। কি কলি? তেনেহ'লেতো সৰ্বনাশ। বুইছাবো, আন হওক নহওক, ৰখীয়া ল'ৰাটো কিন্তু তোমালোকে ঠিক পাইছা। মই মাতিলে যাবই নোৱাৰা হৈছোঁ। গ'লেই সি মোক কয় আমাৰ লগত বোলে সিও থাকিব। ঘৰ দুৱাৰ হৈ গ'লে সি এখন বাৰী পাতি দিব। তাৰপিছত ৰাস্তাৰ ফালে থকা সেই কোণটোতে সৰুকৈ সি এখন দোকান আৰম্ভ কৰিব। কথাটো কিন্তু বেয়া নহয়। মই কওঁ, আগতে বাৰু আমাৰ ঘৰটোকে হওকচোন। পেটে পেটে কিন্তু তাৰ পৰিকল্পনাটো মই বেয়া পোৱা নাই, কাৰণ তাৰ নিচিনা ল'ৰা এটা থাকিলে আমাৰ সুবিধাহে হ'ব। লাগ বুলিলে ইটো সিটো কৰাব পৰা যাব। শুনিলে অভয়, দুলালে অকল পৰিকল্পনা কৰা নাই, বৌৱেৰেও ভৱিষ্যতৰ কথা পাঙি আছে। বৌৱে কথাটো বেয়া ভবা নাই। দুলালৰ নিচিনা কৰ্মত ল'ৰা এটা পালে কোনেও এৰি নিদিব, তাতে সি নিজেই থকাৰ কথা ভাবিছে। ল'ৰাটো ময়ো ভাল পাইছোঁ, কিন্তু সেইবোৰ সময়ৰ কথা, সময়ত হ'ব। মই তাৰ ভিনীহেক নবীনৰ লগতো কথা পাতিব লাগিব। এটা কথা হ'ল নহয়, এটাই ঘৰৰ ড্ৰয়িংটোৰ কথা একো নকলি যে? নক্সাটো চালোঁ, ঘৰটো হৈ উঠিলে বেছ সুবিধাজনক হ'ব, এক্সটেনশ্যনৰ প্ৰভিজনো আছে। তই পিছে এতিয়া কেইটা ৰুম বনাবি? ককাইদেউৰে প্ৰথমতে 3টা ৰুমেই বনাব খুজিছিল। মইহে ক'লোঁ 3টা ৰুমে কেনেকৈ হ'ব, ইহঁতকেইটাও ডাঙৰ হৈছে নহয়, নাই কমেও 4টা ৰুম লাগিব। হেৰা, 4টা নালাগে, 5টা বনোৱাটো মোৰ আপত্তি নাই, যদিহে পুঁজি একোলাই। সেইফালেও খেয়াল ৰাখিব নালাগিব জানো? হ'ব হ'ব, তই চিন্তা কৰিব নালাগে। তই এতিয়া 4টা ৰুমকে বনা সৌৰা, ককাইদেউ কৈ পঠিয়াইছে, মই সদ্যহতে 50মান দিব পাৰিম। মাজনীৰ বিয়াখন আগত নথকাহেতো চিন্তাই নাছিল, পূৰা 5টা ৰুমকে বনাবলৈ ক'লোঁ হেঁতেন। তথাপিও আৰম্ভ হৈছে যেতিয়া সকলো হ'ব বৌ। জানো, সেইবোৰ যি ভাল দেখা তোমালোকে কৰিবা। হেল্ল' হৰেশদা নেকি? বিমান, তোমাক মই কথা এটা কৈছিলোঁ, পাহৰিলে নেকি? আপুনিতো মোক বহুত কথা কৈছে হৰেশদা, এতিয়াবা কোনটো কথা সুধিছে? পাহৰিলে নহয়, মই তোমাক আব্দুলৰ লগত কথা পাতিবলৈ কৈছিলোঁ, পাতিলানে? চৰি দাদা, মই ইপিনে বেলেগ দুটা কামত বিজি হৈ আছোঁ। আব্দুলকতো মই ক'ত লগ পালোঁ, সিও মোক লগ নধৰিলে। আপুনি কমিশ্যনটো পোৱা নাই জানো? মোৰ কমিশ্যন তুমি ঠিকেই দিলা, কিন্তু আব্দুলক মেনেজ কৰিব লাগিছিল নহয়, সি সাংঘাতিক বুলি মই কৈছিলোঁৱেই। কি হ'ল, আব্দুলে আপোনাক কিবা কৈছে নেকি? নাই নাই, তোমাৰ বিষয়ে মোক একো কোৱা নাই। তেন্তে সি বেলেগ কিবা জাল পেলাইছে বুলি শুনিবলৈ পাইছোঁ। কিহৰ জাল হৰেশদা? 2 এদিনতে গম পাবা, এসপ্তাহমানলৈ পাৰিলে বৰকৈ ওলাই মেলি নুফুৰিবা, অলপ গা ঢাকি থাকিবা। আপুনি কথাটো খুলি নকয় কিয়? মই গা ঢাকিব লাগে কিয়? উধাকৰ শইকীয়াক সেই মাটি টুকুৰা বিক্ৰী কৰিবলৈ লওঁতে মই তোমাক বাৰে বাৰে কৈছিলোঁ আব্দুলক লগ ধৰা, তুমি নধৰিলা। জানিছিলোঁ নহয় সেই টুকুৰা মাটি বহুত দিনৰ পৰা আব্দুলে নজৰ বন্দী কৰি ৰাখিছে। বাৰু তুমি যি কৰা কৰা, মই এতিয়া ৰাখিলোঁ, মোৰ কাম শেষ, সি যি কৰে কৰক। বা, পানীৰ বটল টিফিন বক্সেৰে সৈতে আপোনাক দেখোন একেবাৰে স্কুলীয়া ল'ৰা যেন লাগিছে। কথাবোৰ তেনেকুৱাই হৈছে, বুইছ অৰ্চনা, গাঁথনিৰ কাম চলি আছে, বালি চিমেণ্টবোৰ সঠিক অনুপাতত মিহলাইছে নে নাই চকু দিব লগা হয়,
গতিকে মই দুপৰীয়া আহিব নোৱাৰিম। মা, মই মানে অলপ ঘৰলৈ যোৱাত পলম হ'ব। কিয়? কি হ'ল তোৰ? মই হঠাৎ প্ৰব্লেম এটা সোমাই পৰিলোঁ। কি প্ৰব্লেম হ'ল তোৰ? বিকাশক খবৰ দিম নেকি? নাই নাই, নালাগে। একচুৱেলি প্ৰব্লেমটো মোৰ নহয়, মই সোমাইহে পৰিছোঁ। প্ৰব্লেমটো তোৰ নহয় যদি তই সোমাইছ কিয়? ঘৰলৈ গুচি আহ। নহয় মা, মই গৈ তোমাক সকলো কথা কমগৈ। ৰ'দালি ৰ'দালি